হিমন্ত বিশ্ব শর্মাৰ চৰকাৰৰ আহাত চেচাপানী ঢালিলে দেশৰ উচ্চতম ন্যায়ালয়ে। সৰ্বভাৰতীয় 1951 চন নহয়, 1971 চনেই হ'ব অসমৰ বিদেশী চিনাক্তকৰণৰ ভিত্তিবৰ্ষ। 1951 চনৰ পাছত অসমলৈ অহা লোকেও অসমত পাব ভাৰতীয় নাগৰিকত্বৰ অধিকাৰ। হিমন্ত বিশ্ব শর্মার বিজেপি চৰকাৰৰ আশাত চেচাপানী ঢালিলে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। দেশৰ উচ্চতম ন্যায়ালয়ে এক গুৰুত্বপূৰ্ণ ৰায় দি কয় যে অসমৰ বাবে নাগৰিকৰ ভিত্তিবৰ্ষ 1971 চনৰ 25 মাৰ্চেই বাহাল থাকিব। 1951 চনৰ বিপৰীতে অসমত 1971 চনেই নাগৰিকত্বৰ ভিত্তিবৰ্ষ হ'ব। এই ৰায় দিয়াৰ লগে লগে হিমন্ত বিশ্ব শর্মার বিজেপি চৰকাৰৰ লগতে অসমৰ গুড়া জাতীয়তাবাদী শিবিৰৰ আশাত চেচাপানী পৰিল। হিমন্ত বিশ্ব শর্মার চৰকাৰে 1971 চনৰ বিপৰীতে 1951 চনকে অসমৰ ক্ষেত্ৰতো নাগৰিকত্বৰ ভিত্তিবৰ্ষ হিচাপে ধাৰ্য কৰাৰ পোষকতা কৰি আহিছিল। সেই আশাতে কংগ্ৰেছ চৰকাৰৰ দিনত সম্পন্ন কৰা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ উন্নীতকৰণক গ্ৰহণ কৰিবলৈ থেৰু গেৰু কৰিছিল হিমন্ত বিশ্ব শর্মার চৰকাৰে। কিন্তু হিমন্ত বিশ্ব শর্মার চৰকাৰৰ এই আশাত চেচা পানী ঢালি উচ্চতম ন্যায়ালয়ৰ 5-জনীয়া সাংবিধানিক বিচাৰপীঠে অসম চুক্তিক স্বীকৃতি দিয়া নাগৰিকত্ব আইন 1955 ধাৰা 6A-ৰ সাংবিধানিক বৈধতা অক্ষুণ্ণ ৰাখিছে, যাৰ ফলত ইমানদিনে চলি অহা বিতৰ্কিত বিষয়টো সমস্ত বিতৰ্কৰ অৱসান ঘটে। উল্লেখ্য যে অসম সন্মিলিত মহাসংঘই 1971 চনৰ 25 মাৰ্চৰ পৰিৱৰ্তে সৰ্বভাৰতীয় ভিত্তিবৰ্ষ 1951 চনকে অসমৰ ক্ষেত্ৰতো প্ৰযোজ্য কৰিব লাগে বুলি উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। সংঘৰ এই আবেদন গ্ৰহণ কৰি উচ্চতম ন্যায়ালয়ৰ 5-জনীয়া বিচাৰপীঠে শুনানি গ্ৰহণ কৰি ইয়াৰ ৰায়টো সংৰক্ষিত কৰি ৰাখিছিল। বৃহস্পতিবাৰে মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বাধীন 5-জনীয়া বিচাৰপীঠে ইয়াৰ ৰায়দান কৰে। এই ৰায়দানে এতিয়া অসম চৰকাৰৰ লগতে গুড়া জাতীয়তাবাদী শিবিৰক আশাহত কৰিছে। স্মৰণযোগ্য যে 5 বছৰীয়া অসম আন্দোলনৰ ফলস্বৰূপে সম্পন্ন হোৱা অসম চুক্তিত 1951 চনৰ 25 মাৰ্চক অসমৰ ক্ষেত্ৰত নাগৰিকত্বৰ ভিত্তিবৰ্ষ হিচাপে নিৰ্ধাৰণ কৰা হৈছিল। সেই সূত্ৰে 1971 চনৰ 25 মাৰ্চৰ পিছত অসমলৈ অহা সকলো লোককেই বিদেশী হিচাপে চিনাক্ত কৰা হ'ব আৰু ইয়াৰ ভিত্তিতে তৰুণ গগৈ চৰকাৰৰ দিনত অসমত নাগৰিকপঞ্জী উন্নীতকৰণ কৰা হৈছিল। কিন্তু কেন্দ্ৰ আৰু ৰাজ্যত বিজেপি চৰকাৰ অহাৰ পাছতে নাগৰিকত্ব সংশোধনী আইন আনি দেশৰ লগতে অসমতো 2014 চনলৈকে অহা বিদেশী হিন্দুক নাগৰিকত্ব দিয়াৰ ব্যৱস্থা কৰে। ইয়াৰ সমান্তৰালভাৱে এই বিজেপি চৰকাৰে অসমতো 1951 চনটোক নাগৰিকত্বৰ ভিত্তিবৰ্ষ হিচাপে ধাৰ্য কৰাৰ পোষকতা কৰি আহিছে আৰু হিমন্ত বিশ্ব শর্মার চৰকাৰেও এনে একাধিক অজুহাততে উন্নীত নাগৰিকপঞ্জী গ্ৰহণ কৰিবলৈ থেৰু গেৰু কৰি আহিছে। ইফালে উচ্চতম ন্যায়ালয়ৰ এই ৰায়ক অসম প্ৰদেশ কংগ্ৰেছে আদৰণি জনাইছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই উচ্চতম ন্যায়ালয়ৰ ৰায়ক আদৰণি জনাই কাই অসম চুক্তিৰ আত্মাক হত্যা কৰা বুলিও দাবী কৰিছে। কেছ দলে যে অসম চুক্তিক সমৰ্থন জনাইছিল এনেকুৱা নহয়, সেই সময়ৰ বিজেপি নেতৃত্বকে প্ৰমুখ্য কৰি, বাজপেয়ী ডাঙৰীয়াক প্ৰমুখ্য কৰি সকলো ৰাজনৈতিক দল, অসমৰ সৰু ডাঙৰ সকলো দলে অসম চুক্তিক এক ঐতিহাসিক দলিল বুলি পেলাই বিশেষিত কৰিছিল। সময়ত কিছু ব্যক্তি, কিছু অনুষ্ঠান আৰু বিশেষকৈ বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই এটা অস্থিৰ, অশান্তিকৰ পৰিস্থিতি সৃষ্টি কৰিবৰ কাৰণে এটা ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে এই চুক্তিখনক বিভিন্ন ধৰণে তেওঁ অৱমাননা কৰিবলৈ চেষ্টা কৰিছিলে, যাৰ জ্বলন্ত উদাহৰণ হৈছে কা। আৰু আজি সুপ্ৰিম কোৰ্টৰ যিটো ৰায়দান, মই ভাবোঁ যে অসম চুক্তিৰ প্ৰতি আমাৰ যিটো শ্ৰদ্ধা আছিলে, আমাৰ যিটো দায়বদ্ধতা আছিলে, আমি যিটো দায়বদ্ধতা পূৰ্বৰ পৰা বৰ্তি আছোঁ, আজি সেইখিনি কথাকে সুপ্ৰিম কোৰ্টে পুনৰ দোহাৰিছে। গতিকে ঐতিহাসিক অসম চুক্তিৰ প্ৰতি দ্বিতীয়বাৰ দেশৰ উচ্চতম ন্যায়ালয়ে এটা আস্থা প্ৰকাশ কৰা বুলি মই বিবেচনা কৰোঁ। আনফালে উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা উপমন্যু হাজৰিকাই উচ্চতম ন্যায়ালয়ৰ এই ৰায়ত হতাশা প্ৰকাশ কৰি অসমৰ নেতাসকলকেই অসমৰ প্ৰতাৰক বুলি অভিযোগ উত্থাপন কৰিছে। নিজৰ নেতাসকলে কিন্তু অসম চুক্তি স্বাক্ষৰ কৰা আছু, অগপ, অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ সকলোৱে 1951ৰ বিৰোধী, তীব্ৰ বিৰোধিতা কৰিলে আৰু 1971 চনৰ সপক্ষে তেওঁলোকে শপত মাগিলে। অথচ এই যোনখিনি প্ৰতিনিধিয়ে আমাৰ
কেন্দ্ৰত আছে বা অসম চৰকাৰত আছে যিসকল আমাক আমি নিৰ্বাচিত কৰি পঠাইছোঁ তেওঁলোকে বিতৰ জাতীয় বিষয়টো লৈ তেওঁলোকে পৰিচয় কৰিলে কিন্তু মূল সময়ত তেওঁলোকে গৈ এনেকুৱা এটা প্ৰবঞ্চনা কৰিলে কিন্তু উচ্চতম ন্যায়ালয়ৰ এই ৰায়ৰ পিছতে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ নাগৰিকপঞ্জীৰ ক্ষেত্ৰত কি স্থিতি হয় সেয়া হ'ব লক্ষণীয় নিউজ ডেস্কৰ ৰিপৰ্ট নৰ্থ ইষ্ট নাও।